ঢুকাইছিলহে মাত্ৰ পুনৰ আহিল বান। শাওনৰ বলিয়া বানে দ্বিতীয়বাৰ কালৰূপ ধাৰণ কৰি এফালৰ পৰা মহতিয়াই নিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অপৰূপ সৌন্দৰ্যৰ আকাৰ। প্ৰাণৰক্ষাৰ তাৰণত দিহিঙে দিপাঙে ঢপলি আহিছে ৰাষ্ট্ৰীয় উদ্যানৰ জীৱকুল। কোনোৱে সুবিধা পালে উঠিছে ৰাষ্ট্ৰীয় উদ্যানৰ হাইলেণ্ডত, অধিকাংশই 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি গতি কৰি আছে কাৰ্বি পাহাৰলৈ। একাংশই আশ্ৰয় লৈছে জনাঞ্চলত। বানত উৱা দিশ নাপাই বহু বন্যজন্তুৱে কক বকাইছে পাৰাপাৰ নোপোৱা বানত। ৰাষ্ট্ৰীয় উদ্যান কৃতপক্ষৰ মতে ৰাষ্ট্ৰীয় উদ্যানৰ 80% এলেকাই এতিয়া পানী। জলমগ্ন হৈছে 223টা বনশিবিৰৰ ভিতৰত 125টা বনশিবিৰ এলেকা। বানে আৰু ভয়ৰ ৰূপ লোৱা আকাংক্ষা উদ্যান কৃতপক্ষৰ। মই সমীক্ষা চাই থাকিব লিটাস লাইফ। चलो भाई आज कहीं चलते हैं। बड़े दिनों बाद पापा जी से गड्डी की चाबी लेके आया हूँ। My hometown, बोली तो मेरा गांव, it's not a city but a small town. बहुत आसान है इंश्योरेंस पॉलिसी लेना। लाइट हाउस टॉप पे आइए या फिर इस नंबर पे अपना आरसी भेजिए। सबसे बेस्ट टॉप ब्रांड्स के साथ अपना इंश्योरेंस चर्च कीजिए, कंपेयर कीजिए और उसके बाद सबसे बेस्ट इंश्योरेंस ले लीजिए।